Hello everyone, welcome back to my channel. So guys, কি খবৰ সকলোৰে আজি বহুত দিন মূৰত এটা ভিডিও দিম বুলি ভাবিছো তো আজিৰ ভিডিওটো হল মোবাইলৰ এটা ৰিভিউ তাৰ মানে মোৰ আগৰ মোবাইলটো বহুতে মানে বেয়া হৈ গৈছে মানে নাইয়ে ওপেন নহয় তো সেইভাবে মই এমাহ ধৰি মানে ভিডিও আপলোড তেনেকুৱা কৰি দিয়া নাছিলো তো এতিয়া ফাইনালি এটা মোবাইল ললো আৰু এই মোবাইলটো কেনেকুৱা ধৰণৰ সেইখিনি আপোনালোকক মানে এই ভিডিওটোত জনাম আৰু মোবাইলৰ কেমেৰা মানে একদম ফাৰ্ষ্ট ক্লাছ কেমেৰা সনিৰ কেমেৰা হয় তো আপোনালোকে যদি বিচাৰে এনেকুৱা ধৰণৰ মানে মোবাইল এটা ল'বলে মানে কেমেৰা মানে ভাল থকা বাকি তেতিয়াহলে এই মোবাইলটো ল'ব পাৰিব OnePlus Nord 2T আৰু যেতিয়া মোবাইলটো মোৰ পটককে বেয়া হৈ গল তেতিয়াটো একদম ইনস্ট্যান্টলি মোবাইল লোৱা নহয় তো তাৰ কাৰণে চাৰ্জ কৰিব লাগিব কোনটো মোবাইল বেটাৰ হয় তো ব্লগিংৰ কাৰণে আমাৰ কোনটো মানে কেমেৰা ভাল হয় কি নহয় তো সেই কাৰণে মই এমাহ মান পুৰা মোবাইলৰ বিষয় চাৰ্জ কৰিলো কোনটো মোবাইল ভাল বেয়া তো ফাইনালি মোবাইলটো পালো দুটা মই চয়েস কৰি থৈ দিছিলো কিন্তু মোৰ বেছিভাগ এইটো বেটাৰ লাগিল তো এইটো কিনি আনিলো আৰু আপোনালোকে বিচাৰে যদি এই মোবাইলটো কিনি আনিব পাৰিব আৰু মোবাইলটো কতেখিনি দোকানতে মানে সিম হুমাই পনে একদম মানে ৰেডি কৰি আনিছো আৰু মানে পুৰা একদম লক সক কৰি থলো আৰু মোবাইলটো কেনেকুৱা আৰু সাইড কি আছে কি নাই তো মোবাইলটো অলপমান ডিফিকাল্ট লাগি আছে মোৰ বাবে কাৰণ পুৰণা মোবাইলটো অলপমান বেলেগ ধৰণৰ আছিল আৰু এইটো মোবাইল অলপ বেলেগ ধৰণৰ আৰু মোবাইলটো বহুত স্লিম মানে লাৰি পিনে একদম মানে পাতল পুৰা একদম নাই আৰু মানে তেনেকুৱা নিচিনা লাগে মোবাইলটো তো কেনেকুৱা লাগিল মোবাইলটো চাই পিনে মোবাইলটো ইউজ কৰি বহুতে ভাল লাগিল তেন্তে আজিৰ ভিডিওটো এইখিনিতে সমাপ্ত কৰি দিও আকৌ লগ পাম নেক্সট ভিডিওতে আৰু আপোনালোকক কেনেকুৱা লাগিল মোবাইলটো জনাব আৰু ভিডিওটো কেনেকুৱা লাগিল জনাব তাকো লাইক শেয়াৰ কমেন্ট কৰিবলৈ নেপাহৰিব তেন্তে আহিছো আকৌ লগ পাম নেক্সট ভিডিও হইতে